নমস্কাৰ এন ডি টুৱেণ্টি ফ'ৰ চাই থকাৰ বাবে ধন্যবাদ মই পৰিশৰ্মা আজি আমি কথা পাতিম কৰোণাই কিদৰে প্ৰভাৱিত কৰিছে শিক্ষা খণ্ড আমাৰ লগত উপস্থিত আছে ইউ এছ টি এমৰ চেঞ্চেলৰ তথা শিক্ষাবিদ মাহ ববুল হ ছাৰ প্ৰথমতে স্বাগতম জনাইছোঁ এন ডি টুৱেণ্টি ফ'ৰলৈ দেখিবলৈ পোৱা গৈছে কৰণাৰ সময়ছোৱাত বিশেষকৈ অন্যান্য খণ্ডৰ লগতে শিক্ষাখণ্ডত শিক্ষাৰ্থীসকলৰ ওপৰত যথেষ্ট প্ৰভাৱ পৰিছে আঠ মাহ শিক্ষানুষ্ঠান বন্ধ হৈ আছে আঠ মাহ এক প্ৰকাৰ পিছুৱাই গৈছে বুলি ক'ব লাগিব অনলাইন ক্লাছ আৰম্ভ হৈছে কিন্তু অসমৰ যদি প্ৰেক্ষাপটত আমি চাওঁ অনলাইন ক্লাছে কিমান কিমান ফলপ্ৰসূ হৈছে চাওক আপুনি যেনেকৈ কৈছে যে আঠ মাহ হৈ গ'ল ইটছ এ হিউজ লছ কিন্তু আমি চবেই এইটোৰ লগত কম্প্ৰমাইজ কৰিছোঁ আৰু যিহেতু আমাৰ অনলাইন এডুকেশ্যন বা টেকন'লজিকেল বেইজ আই টি ইনবল টিচিং লাৰ্ণিং প্ৰচেছটো আমাৰ পূৰা কাউণ্ট্ৰিতে আমি ইমি এডপ্ট করা নাছিলো আগরপরে বেলে কাউন্ট্রি বহু ডেভেলপড হয় টেকনোলজি বহু আছিলে এর কারণে ইমান এফেক্টেড নহয় কারণ অনলাইন এডুকেশনটা ইমিডিয়েটলি এডপ্ট করেছে আমার ইয়াতে যেহেতু আমার পূরা টু এটা ৰুৰেল বেছ কাউন্ট্রি আর ইন্টারনেট ফেসিলিটিও আমি জানো সব জায়গাতে ইন্টারনেট ফেসিলিটি নাই যেতিয়া লকডাউন হয়েছে স্টুডেন্টবিল নিজের নিজের ঘর গুছি গেছে বিভিন্ন ইনস্টিটিউশনে যে টপ লেভেল ইনস্টিটিউশন লাইক আইআইটি আর এনেকা ভাল ভাল ভালো সেন্ট্রেল গভর্নমেন্ট ইউনিভার্সিটি আছে তেওঁলোকে পাৰ্চিয়েলি ষ্টুডেণ্টক ছাৰ্ভিচ দিব পাৰিছে যিহেতু অনলাইন এডুকেশ্যনটো ইমিডিয়েটলি এডপ্ট কৰিছে আমি এজ এ প্ৰাইভেট ইনষ্টিটিউচন আমিও ফুল্লী এডপ্ট কৰিছোঁ কিন্তু অনলাইন এডুকেশ্যন ইজ নট দি ৰিপ্লেছমেণ্ট অফ এ টিচাৰ আমি সেইটো ক'ব নোৱাৰিম যে এটা ক্লাছৰুম আমি বিলকুল তাৰ ছাবষ্টিটিউটটো দি দিম অনলাইন এডুকেশ্যনত বাট দিছ ইজ চামথিং আন এভইডেবলৰ কাৰণে চবে অনলাইন এডুকেশ্যনটো দিছে আজি ছাইন্সৰ ষ্টুডেণ্টৰ কাৰণে আমি অনলাইন এডুকেশ্যন দিলে নহ'ব কাৰণ তাৰ লেব বেছ বহুত বস্তু থাকে তো এই বস্তুটো যদিও প্রাইভেট ইনস্টিটিউশন বা অলপমান টপ লেভেল যা ইনস্টিটিউশন আছে বা প্রাইভেট সেলফ ফাইন্যান্স ইনস্টিটিউশন পার্সিয়ালি সাকসেসফুল হয়েছে কিন্তু যে গভর্নমেন্ট ইনস্টিটিউশন আছে লাইক ডিগ্রি কলেজেস ইন ডিফারেন্ট রুল এরিয়াস ডিস্ট্রিক্ট হেডকোয়ার্টারত হোক বা বিভিন্ন এসেম্বলি কনস্টিউশন যাক কলেজে ফুল্লি ফেলিয়ার বা কোনো ইনিশিয়েটিভ আমি দেখা নাই এতিয়া যিহেতু চেচনটো বহুত ইনষ্টিটিউচনে ট্ৰাই কৰিছে বা ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিশ্যনে বিভিন্ন ধৰণৰ গাইডলাইন দিছে সেই গাইডলাইনটো অনলি ডেট আপোনালোকে অনলাইন এক্সাম পাতি লওক বা আপোনালোকে ব্লেণ্ডেড ফৰ্মত পাতি দিয়ক অলপমান অনলাইন কৰি দিয়ক ফিজিকেল কৰি দিয়ক এই ধৰণৰ গাইডলাইনটো দিছে কিন্তু প্ৰিভেণ্টিভ মেজাৰ্ছ বা যিটো ছাপৰ্ট ছিষ্টেম বা এটা ইনষ্টিটিউচনে যদি ফিজিকেলি ষ্টুডেণ্টক মাতে যে তাৰ কাৰণে কি কোন ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো লাগিব সেইটোৰ ওপৰত বহুত চাইলেণ্ট এই কাৰণে গভমেণ্ট ইনষ্টিটিউচনবিলাকে এই চান্সটো পাইছে যাৰ কাৰণে কোনো ইনিচিয়েটিভ লোৱা নাই এতিয়া দেখা পাইছোঁ যে ইভেন আমাৰ গুৱাহাটী ইউনিভাৰ্ছিটিত নটিফিকেশ্যন আহিছে যে ক্লাছ হ'ব লাগে যিহেতু ষ্টুডেণ্টৰ ছিলেবাছে কমপ্লিট হোৱা নাই ত' এক্সাম কেনেকুৱা হ'ব ত' দিছ ইজ চামথিং এন ইছ্যু চব জেগাত আইম ই উই আৰ ভেৰি হেপী ডেট উই হেভ অলৰেডি কমপ্লিটেড আৱাৰ এক্সামিনেশ্যন আমাৰ ফিফটিন ছেপ্টেম্বৰৰ আগত ৰিজাল্ট হৈ যাব কিন্তু ইমান মাচিব লেভেল নাম্বাৰ অফ ষ্টুডেণ্টছে যে প্ৰব্লেমটো ফেচ কৰি আছে সেইকাৰণে মই ভাবোঁ যে এটাটো হ'ল যে পাষ্ট যিটো আগৰ ছেমিষ্টাৰ আছিলে এইটো এতিয়া শেষ হ'ব লাগে এইটো এক্সাম পাতিব লাগে আৰু নিউ চেমিষ্টাৰৰ ক্লাছ ষ্টাৰ্ট কৰা নাই এতিয়া টাইম হৈছে কিন্তু আমাৰ ওচৰত খুব ক্লিয়াৰ এটা পিকচাৰ নাই যে হাও ইউ কেন গ' হেড ইণ্টেলেকচুৱেল বিভিন্ন ধৰণৰ ৰিচাৰ্ছ অৰ্গেনাইজেশ্যনে কৈ আছে যে এতিয়াৰ পৰাও ওৱান ইয়াৰ এতিয়াৰ পৰা ওৱান ইয়াৰ এফেক্ট থাকিব ক'ভিড নাইণ্টিনৰ বা ভেকচিন আহিলে ভেকচিনটো পোৱা আমাৰ ফেব্ৰুৱাৰী মাৰ্চত যাব ত' আমি ডিচিশ্যন ল'ব লাগিব স্টেক হোল্ডারে গভর্নমেন্টের ডিসিশন বা পেটস বা স্টুডেন্টস আমি ডিসিশন লো লাগবে যে আমি কম্প্রমাইজ করি লকডাউনের লকডাউনের নিচিনা আমি ঘর থাকিম নাকি না আমি আমার এডুকেশনটা ক্যি ফরওয়ার্ড করি যদি আমি এডুকেশনটা ক্যি ফরওয়ার্ড করব বিচারি তো আমি বিভিন্ন ধরনের প্রিভেন্টিভ মেজার্স আমি এডপ্ট করবো এন্ড উই হ্যাভ টু ক্যারি ফরওয়ার্ড আওয়ার এন্টায়ার এডুকেশন সিষ্টেম য কোয়া হয়েছে যে এটা বিলাকে কয়ে আছে বিভিন্ন জায়গা সেমিনার ওয়ার্কশপর মাজেদি কয়ে আছে যে আমার ওয়ে অফ লাইফ ইজ দ্য ক এক্সিস্টেস আমি কোভিড লগতে আমার তো চলাই থাকবো কারণ ইমান ওয়ান থার্ড অফ দ্য সোসাইটি আর দ্য স্টুডেন্টস কমিউনিটি এই মানুষ এটা ঘর আছে কলেজ বন্ধ ইউনিভার্সিটি বন্ধ টিচাৰ্ছ আৰ ই ডিপ্ৰেচন কাৰণ বহুত টিচাৰ্ছ আছে যিবিলাক ভিজনাৰী টিচাৰ্ছ তেওঁলোকে ষ্টুডেণ্ট নাপালে পাগলৰ নিচিনা হৈ যায় এনেকৈও টিচাৰ্ছ আছে আমি ইনষ্টিটিউচন মেকাৰছ আমিও ষ্টুডেণ্টক নোপোৱাৰ কাৰণে আমি বেয়া পাইছোঁ ইয়াৰ কাৰণে আই থিংক দেট ক' একজিষ্টেঞ্চ ইজ আ ছলিউচন এণ্ড ফৰ দেট উই হেভ টু অভাৰকাম দি চেলেঞ্জেছ আৰু সেই চেলেঞ্জটো একমাত্ৰ প্ৰিভেণ্টিভ মেজাৰ্ছ যে আমি প্ৰিভেণ্টিভ মেজাৰ্ছ লৈ পেলাই চিলেক্টিভ জোনত চিলেক্টিভ ইনষ্টিটিউচনৰ কেটাগৰীত আমি সেই বস্তুটোত এতিয়া মই এইটো এডভাইজ নকৰিম যে স্কুলবিলাক ষ্টাৰ্ট কৰিব লাগে বাট এটলিষ্ট হায়াৰ এডুকেশ্যন কাৰণ ডাঙৰ ল'ৰা ছোৱালী তেওঁলোকে বুজি পাব প্ৰিভেণ্টিভ মেজাৰ্ছ কি কি বস্তু হয় ক'ভিড নাইণ্টিন কি বস্তু হয় কেনেকৈ ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিব লাগে তো মই ভাবোঁ যে এনেকুৱা ধৰণৰ প্ৰিপেৰেশ্যন এটা কৰিব লাগে আৰু ডেমনষ্ট্ৰেইট কৰিব লাগে ছ' ডেট উই কেন উই কেন মেক এ কাইণ্ড অফ প্ৰেক্টিচ ডেট উই কেন কণ্টিনিউ আৱাৰ লাইফ উইথ ছাচ কাইণ্ড অফ পেণ্ডেনিং চিটুৱেশ্যন হয় বিগত আঠটা মাহে যিহেতু শিক্ষানুষ্ঠানসমূহ বন্ধ হৈ আছে আঠটা মাহত আমি কলা শাখালৈ চালে কিছু পৃথক হয় কিন্তু বিজ্ঞান শাখালৈ চালে কিছু পৃথক হয় ইতিমধ্যে কৈছে যে বিজ্ঞান শাখাত বিশেষকৈ প্ৰেক্টিকেল যথেষ্ট থাকে কিন্তু অনলাইন ক্লাছৰ যোগেদি এইখিনি কেনেদৰে সম্ভৱ হৈছে বা যিসমূহ আঠ মাহত বহুত পিছ পৰি গৈছে ইতিমধ্যে চৰকাৰে যিটো কৈছে শিক্ষা অনুষ্ঠানসমূহ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে হয়তো কিছুদিনৰ পূৰ্ব পিছত খোলো খুৱাব কিন্তু এই ক্ষেত্ৰত আঠ মাহে পিছ পৰি যোৱা এটা ভাষ্ট যিহেতু চিলেবাছ সেই চিলেবাছটো কেনেদৰে কভাৰ কৰিব চাওক এইখিনিতো বিভিন্ন ইনষ্টিটিউচনে তাৰ অনলাইন এডুকেশ্যনত আপুনি যিটো কৈছে যে কলা শাখাটো যিহেতু কমপ্লিটলি থিয়ৰিটিকেল হয় সেই থিয়ৰিটিকেল পাৰ্চপেক্টিভটো ঠিক আছে ষ্টুডেণ্টছ ছেভেণ্টি এইটি পাৰ্চেণ্ট চেটিফাইড এটা গ্ৰুপ অফ ষ্টুডেণ্ট আছে যিবিলাক পুৱাৰ হয় ৰুৰেল ষ্টুডেণ্ট যিবিলাকৰ ওচৰত ইণ্টাৰনেট নাই বা মোবাইল নাই তেওঁলোকে প্ৰব্লেম পাইছে বাট প্ৰেক্টিকেলৰ ক্ষেত্ৰত বিভিন্ন ইনষ্টিটিউচন যেনেকৈ আমাৰ আছে ইনষ্টিটিউচন আমি ডিচিশ্যন লৈছোঁ যেতিয়া আপুনি ষ্টুডেণ্টছ উইল বি জইনিং এন দ্য কেম্পাছ প্ৰেক্টিকেল কিনি আমি লেবৰেটাৰীতে কৰিব লাগিব বিভিন্ন ধৰণৰ টেকন'লজি আছে মানুহে প্ৰেক্টিকেলো আজিকালি কৰায় বিভিন্ন ভাৰ্চুৱেল ছিষ্টেমত কৰায় বাট এইটো বস্তু সদায় নহ'ব মাজে মাজে হ'ব ইয়াৰ কাৰণে প্ৰেক্টিকেল যিটো বস্তু আছে এইটোতো আপুনি তেওঁলোকক লেবৰেটাৰীতে আনিবই লাগিব আৰু তাৰ কাৰণে এইটো মই কৈ আছিলোঁ যে যিটো প্ৰিভেণ্টিভ মেজাৰ্ছটো এডপ্ট নকৰে এইটোৰ কোনো চলিউচনে নহয় কাৰণ আই কেন নট টেক দি লেবটেৰী এট এট দিয়াৰ হোম আমি বাকী চব বস্তু আমি ডিচটেঞ্চ মোডত আমি কৰাই ল'ম বা আমি আমাৰ ওচৰত ইণ্টাৰনেট থাকিলে আমাৰ ক্লাছবিলাক কৰাই ল'ম কিন্তু লেবৰটেৰীটো আমি কৰাব নোৱাৰিম আৰু ছায়েঞ্চৰ ক্ষেত্ৰত যদি লেবৰেটৰী নহয় তো এনেকৈ কোৰ্চ কৰি কোনো লাভ নাই আজি হায়াৰ ছেকেণ্ডেৰী হওক বি এছ চি লেভেল হওক এম এছ চি লেভেল হওক ষ্টুডেণ্টছ আৰ গেটিং প্ৰব্লেমছ কিন্তু আমি বিচাৰিছোঁ যে ষ্টেগাৰিং যিটো ষ্টেগাৰিং পলিচি বুলি কয় যে আমাৰ ওচৰত যদি ফিফটি ষ্টুডেণ্টছ এটা বেচত আছে আমি যদি দহটা দহটা ষ্টুডেণ্টছক যদি আমি লেবৰেটেৰীত মাতি আনি পেলাই যদি আমি প্ৰেক্টিকেল কৰাব পাৰোঁ ডেট ইজ পচিবল বাট ইন দেট কেচ বিং এ প্ৰাইভেট ইনষ্টিটিউচন হওক বা আমাৰ নিচিনা বিভিন্ন ধৰণৰ প্ৰাইভেট ইনষ্টিটিউচ তেওঁলোক ৰেডি হৈ আছে কিন্তু গভমেণ্টেই বস্তুটো পাৰ্মিশ্যন দিব লাগিব হয় যিহেতু জে ই আৰু নীট ইতিমধ্যে পৰীক্ষাৰ ডেট ফাইনেল কৰা হৈছে কিন্তু তাৰপিছতো আকৌ সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ কথাও প্ৰকাশ কৰিছে চাওক এইটোতো সুপ্ৰিম কোৰ্টে অলৰেডি জাজমেণ্ট দিছে আৰু বহুত এক্সপ্লেইন কৰি বুজাইছে এটা কাউঞ্চেলিং টাইপৰ জাজমেণ্টটো যে আমি এনেকুৱা চিটুৱেশ্যনত আমি কিমান দিন বন্ধ ৰাখিব পাৰিম আৰু এই যদি এই ছেপ্টেম্বৰত যদি টেষ্ট হয় তেতিয়া ডিচেম্বৰলৈকে ক্লাছ কাট কৰিব পাৰিব এণ্টায়াৰ প্ৰচেছটো শেষ হ'ব ছেপ্টেম্বৰৰ পৰা দেৰি হ'লেতো নহ'ব আমাৰ ইউনি ইউনিভাৰ্চিটিতো ইউ এছ টি এমতো আমাৰ নিটৰ চেণ্টাৰ আছে নাইন হাণ্ড্ৰেড ফিফটি ষ্টুডেণ্টৰ কাৰণে চেণ্টাৰ তাতে চ' মই ভাবোঁ যে পেৰেণ্টছে দ'জ হু আৰ ভেৰি মাছ কনচাৰ্ণ যে আমাৰ ল'ৰা ছোৱালীয়ে গ'লে এফেক্টেড হৈ যাব ইনফেকশ্যন আহি যাব তেওঁলোকে কম্প্ৰমাইজ কৰক এক বছৰ তেওঁলোকে নেক্সট ইয়েৰ তেওঁলোকৰ ল'ৰা ছোৱালী পৰীক্ষা দিয়ক আৰু যিবিলাকে বিচাৰিছে যে এতিয়া টেষ্ট দিব লাগে তেওঁলোকক অপশ্যনটো দি দিয়ক তেওঁলোকে টেষ্ট দিয়ক দি পেলাই তেওঁলোকে এপেয়াৰ কৰক আমি যে পাঁচজনৰ কাৰণে পঞ্চাছজনৰ আমি লছ কৰিম আৰু পঞ্চাছজনৰ কাৰণে পাঁচ হাজাৰ মানুহে কম্প্ৰমাইজ কৰিব লাগে সেই বস্তুটো কিয় ছ'চাইটিত এনেকুৱা হ'ব লাগে নিশ্চয়কৈ এতিয়া নতুন শিক্ষানীতি আমি দুটামান কথা নতুন শিক্ষানীতিৰ ওপৰত পাতিম শিক্ষানীতিখন প্ৰণয়ন কৰাৰ পিছত নীতিখনৰ লৈ বহুত চৰ্চা হৈছে কিছুসংখ্যকে ইতিবাচক দিশো কৈছে কিছুসংখ্যকে নেতিবাচক দিশক দিশো কৈছে আপোনাৰ মতে এই নতুন শিক্ষা নীতি আইনখন পলিচি আহিছে পলিচি আহিছে আমাৰ ইয়াতে ইমপ্লিমেণ্টেশ্যনটো বেয়া আমি ফৰ একজাম্পল এই নিউ এডুকেশ্যন পলিচি আপুনি জানে টু থাউজেণ্ড ফ'ৰ্টিনৰ পৰা ফিফটিনৰ পৰা ষ্টাৰ্ট হৈছে ড্ৰাফ্টটো আহিছে লাষ্ট ইয়াৰ ড্ৰাফ্টটো পোৱাৰ পাছত আকৌ অলপমান চেঞ্জেছ কৰিছে তাৰ কাৰণে আৰু ডেৰ বছৰমান লাগি গ'ল এতিয়াও বস্তুটো কেনেকুৱা ইমপ্লিমেণ্টেশ্যন হ'ব ফেচ ৱাইজ কেনেকুৱা ইমপ্লিমেণ্টেশ্যন হ'ব তাৰ কোনো কোনো ৰূপৰেখা নাই তো তাতে বিভিন্ন ভাল বস্তু আছে কোনো এটা ইমপ্ল মানে এটা পলিচি বনাওঁতে এনেকুৱা নহয় যে চব বস্তু বেয়া থাকে তাতে অলপমান লেকুনা থাকিব দেট কেন বি ৰিফৰ্ম ইন দ্য কামিং ডেইজ তাতে বহুত ধৰণৰ বস্তু আছে য'ত এতিয়াও মানুহে পইণ্ট আউট কৰি আছে আমিও বহুত বস্তু পইণ্ট আউট কৰিছোঁ যেতিয়া ইমান ডাঙৰ এটা বস্তু বনাব তাত থাকিব কিন্তু তাতে এটা বস্তু মোৰ নিজৰ পাৰ্চনেল অবজেকশ্যন বা আমি ছাজেচন দিছোঁ যে ইমান মাচিভ লেভেলত ট্ৰেন্সফৰ ইনফাৰেঞ্চ কৰিব বিচাৰিছে কে জি টু পি জি টু পি এইচ ডি চব লেভেলত তেওঁলোকে টাচ কৰিছে চব বস্তু ৰিষ্ট্ৰাকচাৰিং কৰিব এডমিনিষ্ট্ৰেটিভ ৰিষ্ট্ৰাকচাৰিং কৰিব যিমান ষ্টেটুটেৰী বডিত আছে এইবিলাকক মাৰ্চ কৰি দিব তো মোৰ এইটো এপ্ৰিহেনশ্যন যে ইমান একেলগে যিটো আফটাৰ ইণ্ডিপেণ্ডেঞ্চ ইমান বস্তু ডেভেলপ হওঁতে ইমান বছৰ লাগিছে আৰু এতিয়া ইমিডিয়েটলি একেলগে ইমান বস্তু যে ট্ৰেন্সফৰ্ম কৰি ল'ব সেইটো মোৰ ডাউট নিশ্চয় আমি ৱেষ্টাৰ্ণ পলিচিটো আমি এডপ্ট কৰিব বিচাৰিছোঁ এটা বস্তু বহুত ভাল যে প্রতিটা স্টুডেন্টে বাচ্চায় নিজের ল্যাঙ্গুয়েজত পড়াশুনা করব আপ টু ক্লাস ফাইভ সো ডিজ আর দ্য সাম পজিটিভ সাইডস আর তার করতে তাতে অলপমান নিগেটিভ বস্তু আছে ফর এক্সাম্পল আজি এটা লৰা যদি ইয়াতে পঢ়িছে আর তার পেটস যদি ট্রান্সফার হয় কেরালাত তো তাতে গিয়ে অসমীয়া ল্যাঙ্গুয়েজটা নাপায় সো দিজ আর দ্য সার্টেন আসপেক্টস প্রবাবলি কাৰণে অল্টারনেটিভ সলিউশন আহিব নিশ্চয়কৈ আৰু বিশেষকৈ নতুন যিখন শিক্ষানীতি আছে সেই শিক্ষানীতিখনত দেখিবলৈ পোৱা গৈছে যে বিশ্ববিদ্যালয়ত যেতিয়া এডমিশ্যন হ'ব বিশ্ববিদ্যালয় এডমিশ্যনৰ কাৰণে সমগ্ৰ দেশৰ ভিতৰতে এটাই এণ্ট্ৰেন্স হ'ব আমি যদি চাওঁ দেলহি ইউনিভাৰ্চিটিৰ আণ্ডাৰ যিসমূহ কলেজ আছে সেইখিনিৰ ষ্টুডেণ্টখিনিয়ে যিটো এণ্ট্ৰেঞ্চ দিব লাগিব আমাৰ যদি আমি অসমৰ প্ৰেক্ষাপটত যদি চাওঁ বিভিন্ন কলেজ আছে মৰিগাঁৱেই হওক বা বোকাখাটেই হওক বা গোলাঘাটেই হওক এনেকুৱা ধৰণৰ কলেজৰ যিসমূহ ল'ৰা ছোৱালী আছে এনেকুৱা এটা অনুভৱ হয়নে যে এইখিনি ল'ৰা ছোৱালীয়ে সেইখিনি গোটেই সমপৰ্যায়ত সেই এণ্ট্ৰেঞ্চটো ক্লিয়াৰ কৰিবলৈ সক্ষম হ'ব নাই সেইটোৱে মই কৈছোঁ চাওক আজি নীটৰ কথা নীট এটা অল ইণ্ডিয়া লেভেলত অনলি মেডিকেলৰ সেইটো মই এতিয়াও চলিউচন কৰিব পৰা নাই উই আৰ গেটিং প্ৰব্লেমছ আৰু যেতিয়া অল ইণ্ডিয়া লেভেলত আমি চব ইউনিভাৰ্চিটি একেলগে পাতিম ফাইন ইটছ অ'কে ষ্টুডেণ্টে তাৰ মেৰিট হিচাপে ভাল মেৰিটৰিয়েল ষ্টুডেণ্টটো দেলহি ইউনিভাৰ্চিটি যাব তাৰ লেভেলটো নেক্সট টু নেক্সট ইউনিভাৰ্চিটি যাব যেনেকুৱা নিটৰ বা ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত হয় যে ল'ৰ লেভেলৰ মানুহ ষ্টেট ইঞ্জিনিয়াৰিং কলেজত পায় এনেকুৱা হ'ব কিন্তু ইট এ বিগ এক্সাৰচাইজ ইটছ নট এ বিগ ইজি ইমান ডাঙৰ দেশ ইমান ভেৰিয়াছ কাইণ্ড অফ ষ্টিমছ আৰ দিয়া ষ্টুডেণ্টৰ বেলেগ বেলেগ চইচ আছে ইউনিভাৰ্চিটিটো চিলেকশ্যন কৰাৰ কাৰণে সেই এৱাৰনেছটো ষ্টুডেণ্টৰ মাজত ক্ৰিয়েট কৰিব লাগিব আজি বিভিন্ন ষ্টুডেণ্টে তাৰ বাৰ্ণাকুলা মিডিয়ামত পঢ়ে এই মাষ্টাৰ ডিগ্ৰীলৈকে অসমীয়া মিডিয়ামত পঢ়ি আছে এতিয়া অসমীয়া মিডিয়ামৰ কুৱেশ্যন পাতিব নে নাই চেণ্ট্ৰেল গভমেণ্টে যেতিয়া নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে সেইবিলাক পাতিব নে নাই চ' মই ভাবোঁ যে এইবিলাক যদিও পলিচিত কৈছে ইউনিফৰ্ম এডুকেশ্যন পলিচি এষ্টাব্লিছ কৰাৰ কাৰণে ইউনিফৰ্মিটি আনা অনাৰ কাৰণে সেই বস্তু অলপমান টাইম লাগিব আৰু ইটছ এ হিউজ টাস্ক ইটছ নট ছ' ইজি আজি আমি এটা ইউনিভাৰ্চিটিয়ে ইণ্ডিভিজুৱেলি আমাৰ ইউনিভাৰ্চিটি টেষ্ট পতাৰ কাৰণে আমি বহুত বডাৰেচন কৰিব লাগে বিভিন্ন ধৰণৰ চেলেঞ্জেছ আহে এতিয়া অল ইণ্ডিয়া লেভেলত যেতিয়া আজি নে নেটৰ এক্সাম পাতে অল ইণ্ডিয়া লেভেলত পাতে বিভিন্ন ছাবজেক্ট ৱাইজ পাতে এনেকৈ ছিষ্টেমটো যদি ডেভেলপ কৰি লয় আৰু আমাৰ ষ্টুডেণ্টবিলাক যদি এডুকেটেড হৈ যায় ছিষ্টেমটো গম পায় তেতিয়া চবতো অনলাইন হৈ যাব অনলাইন ছিষ্টেমত ডেভেলপ কৰিব অনলাইন ষ্টুডেণ্টে টেষ্ট দিব অনলাইন ষ্টুডেণ্ট ৰিজাল্টো হৈ যাব এইটো টাইম নালাগিব চ' ডেট ছফ্টৱেয়াৰ এণ্ড ডেট টেকন'লজি হোৱেন উইল বি এডপ্টিং আই থিংক ইট উইল বি ইজি আগ হয় নিশ্চয়কৈ যিহেতু ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ খোলাৰ পৰিকল্পনা ইতিমধ্যে কৰিছে হয়তো এমাহ বা দুমাহৰ ভিতৰত খুলিব এই ক্ষেত্ৰত ইউ এছ ডি এমে কিবা বিশেষ পদক্ষেপ লৈছে নেকি চব মই যিটো বস্তু ক'লোঁ যে ইউনিভাৰ্চিটি যদি খোলে আৰু ইন দ্য মিন টাইম যদি ভেকচিন নাহে ভেকচিন যদি আহি যায় এটা ছিষ্টেম হ'ব ভেকচিন যদি নাহে তো ছিষ্টেমটো এলা প্ৰিকচনটো বেছিকৈ ভালকৈ ল'ব লাগিব ষ্টুডেণ্টবিলাকক পেৰেণ্টছৰ ৰেচপনচিবিলিটি আছে আৰু স্কুলৰ প্ৰিন্সিপালৰ টিচাৰ্ছৰ চবৰ ৰেচপঞ্চিবিলিটি আছে কাৰণ ইন এভৰি কৰ্ণাৰ ইন এভৰি নো কেন কৰ্ণাৰ অফ দ্য ইনষ্টিটিউচন আণ্ডাৰ মনিটাৰিং প্ৰপাৰ মনিটাৰিঙত থাকিব লাগিব যদি খোলে ইনষ্টিটিউচন খোলে যিটো মই বস্তু কৈছোঁ যে গভমেণ্টে কৈছে যে আমাৰ চিলেবাছটো আমি শ্বিংকিং কৰিব লাগিব সৰু কৰিব লাগিব যিটো ডিউৰেশ্যনৰ কাৰণে ইন জেনেৰেল আগতে ষ্টুডেণ্ট গৈছে সেই ডিউৰেশ্যনটো আমি আদা কৰি ল'ব লাগিব আৰু নাম্বাৰ অফ ষ্টুডেণ্টছ ইন এ ক্লাছৰুম এইটো ওৱান থাৰ্ড বা ফিফটি পাৰ্চেণ্ট ডিপেণ্ড কৰিব কোনটো কলেজে কোনটো এইটো কৰে আৰু তাৰ কাৰণে এটা প্ৰট'কল ৰেডি কৰিব লাগিব সেই প্ৰট'কলটো ষ্টুডেণ্টৰ মাজত এৱাৰনেছ ক্ৰিয়েট কৰিব লাগিব আৰু মই ভাবোঁ যদি খোলে এনেকা ইউনিভাৰ্চিটি খোলে তো তো এটা প্রসিজিওর রেডি করব যে আমি সব স্টুডেন্ট একেলগে মাতব লাগে সব টিচারক একটা না লাগে যত ট্রাফিক পয়েন্ট আছে তাতে ক্রাউড হব না যদি ইনস্টিটিউশনের মাজত কোনো গ্যাদারিং প্লেস আছে লাইক ক্যান্টিন লাইক কমিউনিটি হল এই বস্তু কমপ্লিটলি বন্ধ লাগে যাতে স্টুডেন্ট ডাইরেক্টলি ক্লাসরুমত যায় ক্লাস করে তারপর ওলাই যায় এনেক ডেমনস্ট্রেশনের মাজেদি যদি ইনস্টিটিউশন এটা দুটা স্টার্ট করে আৰু ফিডবেকটো পোৱা যায় যে দেৰ ইজ ন' প্ৰব্লেম উইদিন টেন ফিফটিন ডেইজ টু নেক্সট ইনষ্টিটিউচন বেনি ইয়াৰ কাৰণে গভমেণ্টে এনেকুৱা নটিফিকেশ্যন দিয়াটোৱেই ভুল হ'ব যে আমি অসমৰ চব কলেজবিলাক একেদিনাই ষ্টাৰ্ট কৰি দিলোঁ অসমৰ চব ইউনিভাৰ্চিটিবিলাক একেদিনাই ষ্টাৰ্ট কৰি দিলোঁ এইটো এটা ষ্টেপ বাই ষ্টেপ এটা ডেমনষ্ট্ৰেশ্যনৰ মাজেদি যেতিয়া যাব তেতিয়া কনফিডেঞ্চটো বিল্ডআপ হ'ব বেলেগ পেৰেণ্টছে গম পাব নাই আমাৰ ঘৰৰ ওচৰতে এটা ল'ৰা বেলেগ কলেজত পঢ়েহি গৈ পেলাই তাৰ কোনো প্ৰব্লেম হোৱা নাই চ' দিছ ৱে আমি প্ৰচিড কৰিব লাগিব আৰু ইয়াৰ পিছত দেখিছোঁ যদি ভেকচিন নাহে তো আমি ইউনিভাৰ্চিটি বন্ধ ৰাখিম এইটো এণ্টেৰ চেনিটাইচন টেকন'লজি যিমান বস্তু আছে আমি চব অলৰেডি প্ৰক্ৰিয়াত কৰিছোঁ অলৰেডি চাৰিটা আমি চেনিটাইচন টানেল বিগ চেনিটাইচন টানেল আমি ইনষ্টল কৰিছোঁ বাকী ব্লকে ব্লকে আমি চব কৰি আছোঁ কিন্তু ডিপেণ্ড কৰিব যে গভমেণ্টে যেতিয়া ক'ব যে য়েছ অ'কে ইউ এছ টি এম কেন গ' এহেড উইথ দেৰ ষ্টুডেণ্টছ দেন উই কেন মেক এ ৰিকুৱেষ্ট তাতেও দেখিব কিছুমান ষ্টুডেণ্ট নাহিব পেৰেণ্টছৰ এপ্ৰিহেনশ্যন থাকিব তেওঁলোকে নপটাব কিন্তু আমাৰ কথা হ'ল কেইজনমান ষ্টুডেণ্টছে নাহিব বুলি আমি মেজৰিটি ষ্টুডেণ্টছক আমি ডেপ্ৰাইভ কৰিম নেকি আমিতো ডেপ্ৰাইভ কৰিব নোৱাৰোঁ বাকী ষ্টুডেণ্ট যিখিনি নাহিব তেওঁলোকৰ কাৰণে আমি অলটাৰনেটিভ মেজাৰ কৰিম বোলে ইউ অলছ ইউ কেন অলছ' এটেণ্ড দি অনলাইন ক্লাছেছ অৰ ইউ কেন ডেফাৰ ইয়ৰ এণ্টায়াৰ একাডেমিক কেলেণ্ডাৰ তুমি নেক্সট ইয়েৰত কৰিবা যেনেকৈ মই কৈছোঁ মেডিকেলৰ ষ্টুডেণ্টে যিবিলাকে কৈছে যে আমি তাতে গ'লে আমি ইনফেকচন হৈ যাম হয় ইউ আৰ নট কিপিং পেচেন্স এণ্ড প্ৰিপেয়াৰিং ফৰ দি নেক্সট ইয়েৰ লেট আদাৰ ষ্টুডেণ্টছ কয় হে স্কুলত যিহেতু ষ্টুডেণ্টবিলাকে বুজি নাপায় ইনচেণ্ট থাকে তেওঁলোকৰ মেজৰিটি নাথাকে স্কুলটো এতিয়া পেণ্ডিং ৰাখি পেলাই হায়াৰ এডুকেশ্যনৰ ছিষ্টেমটো এতিয়া আমাৰ হিচাপত একাডেমিক অপাৰেচনটো কৰিব লাগে হয় ধন্যবাদ ছাৰ আমাক যথেষ্টখিনি সময় দিলে আমি আজি কথা পাতিলোঁ কৰোণা আৰু কৰোণাই শিক্ষা খণ্ডত কিদৰে প্ৰভাৱ পেলাইছে যথেষ্টখিনি গুৰুত্বপূৰ্ণ কথা কৈছে আমাক মাহ ফুবল ছ ছাৰে পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা যাব যে চৰকাৰে শিক্ষাখণ্ড খোলার ক্ষেত্র কি ধরনের ব্যবস্থা গ্রহণ করে বা কি প্রটকল দিয়ে